নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম পুলিচৰ অতিকৈ গুৰুত্বপূৰ্ণ এটা খবৰ। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি ৰখা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনসমূহ সদায় পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। অসম পুলিচৰ এটা বিশেষ ভাল খবৰ, খবৰটো হৈছে যে অসম পুলিচৰ ফাইনেল কাট অফ লিষ্ট আহি গ'ল। যিসকলে এতিয়াও গম পোৱা নাই সেইসকলে এছ এল পি আৰ বিত গৈ অসম পুলিচৰ ফাইনেল ৰিজাল্ট চেক কৰিব পাৰে। এছ এল পি আৰ বিত ৱেবছাইটত প্ৰৱেশ কৰাৰ লগে লগে এইটো দেখিবলৈ পাব, এইটো আপডেট দেখিবলৈ পাইছে, ৰিক্ৰুইটমেণ্ট নটিচ 3/3/2022 নিউ নটিচ হয়। ইয়াতে লিখা আছে ফাইনেল ৰিকমেণ্ডেড লিষ্ট অফ কেণ্ডিডেট ইন এ কানেকশ্যন উইথ ৰিক্ৰুইটমেণ্ট অফ চাব ইন্সপেক্টৰ ইন এ পি আৰ ও। ফাইনেল ৰিকমেণ্ডত ক্লিক কৰিলে ইয়াত সম্পূৰ্ণ লিষ্টখন পাই যাব। ইয়াতে এখন লিষ্ট হৈছে এ পি আৰ ও গাৰ্ডছমেন, এইবিলাকৰ এ বি ইউ বিৰ ফাইনেল লিষ্ট নহয়, এইখন হৈছে এ পি আৰ ও যোনটো চাব ইন্সপেক্টৰ উপ পৰিদৰ্শকৰ যোনটো এক্সাম হৈছিলে সেইখনৰ এখন ফাইনেল লিষ্ট হয়। যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে এই পৰীক্ষা দিছিল এতিয়ালৈকে গম পোৱা নাই, এছ এল পি আৰ বিত গৈ এই ৰিজাল্টসমূহ চেক কৰিব পাৰে। আৰু বহুতো বন্ধু বান্ধৱীয়ে বাট চাই আছে যে এ বি ইউ বি এ পি আৰ ও গাৰ্ডছমেন সেয়া কাট অফ লিষ্ট কেতিয়া আহিব। সেয়া কাট অফ লিষ্টটো এইকেইদিনতে আপোনালোকে পাই যাব। এছ এল পি আৰ বি ৱেবছাইটত সঘনাই চেক কৰি থাকক, সোনকালে ফাইনেল মেৰিট লিষ্ট আহি আছে, কোনো ধৰণৰ চিন্তা কৰিব নালাগে। এইকেইদিনত দেখা পাইছে সেইদিনা আহিছিল প্লাটন কমাণ্ডৰ, কালি আহিছিল, আজি আহিলে এ পি আৰ ও চাব ইন্সপেক্টৰ ৰিজাল্ট, কাইলৈ পঢ়িলে হয়তো এ বি ইউ বি ফায়াৰ ব্ৰিগেডৰ ৰিজাল্ট আহি যাব পাৰে। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।